আজি ভিডিওর জৰিয়তে আপোনালোকক এনেকুৱা এটা মটৰৰ বিষয়ে জনাব গৈ আছো কুৱাৰ বাবে বেষ্ট অফ দা বেষ্ট মটৰ হয় আপোনালোকে এই মটৰটো লগালে পিছলৈ অযথা পইচা খৰচ কৰি থাকিব নালাগে ওৱান টাইম ইনভেষ্টমেণ্ট বুলি ক'ব পাৰি বলক বেছি সময় নলয় মটৰটোৰ বিষয়ে আলোচনা কৰোঁ মটৰটো কেনে ক্ষেত্ৰত বেষ্ট হয় আপোনালোকক ভিডিওটোৰ জৰিয়তে জনাওঁ কুৱাৰ বাবে বেষ্ট মটৰ হ'ল অপেন ৱেল সামাৰ্চিবল পাম্প আপোনালোকে ভিডিঅ'ত দেখিব পোৱা মটৰটোৱে হৈছে অপেন ৱেল সামাৰ্চিবল পাম্প কোম্পানী ৱাইজ বেলেগ বেলেগ থাকিব আপোনালোকে দোকানত অপেন ৱেল সামাৰ্চিবল বুলিয়ে ক'ব লাগিব কাৰণ ইয়াৰে বহুত কোম্পানী থাকে আজিৰ যিটো প্ৰডাক্ট হয় সেইটো ৱাটাৰমেন আপোনালোকে দেখিব পাইছিলে চাগে তো এইটো ৱাটাৰমেন কোম্পানী হয় তো আজি ফিটিং কৰিব ওলাইছোঁ ৱাটাৰমেনৰ অপেন ৱেল সামাৰ্চিবল পাম্প আৰু কুৱাৰ বাবে কেনেদৰে বিখ্যাত ই আপোনাৰ লাইনৰ বিলৰ পৰা আপোনাৰ হাৱা লোৱা প্ৰব্লেমৰ চলিউশ্যন এই পাম্পটোত আছে আপোনালোকে বহুতে জানেই চাগে বৰিঙত কি পাম্প বহায় আৰু বৰিং এটা ডিপ মিনিমাম 600-700 ফুট তললৈকে থাকে তাৰে পৰা 5-6 তালালৈকে পানী উঠোৱা মটৰটোৱে হ'ল সামাৰ্চিবল পাম্প সামাৰ্চিবল মটৰ দেখিবলৈ এনেকুৱা সামাৰ্চিবল পাম্পটোৰ হাইটটো আপোনাৰ 2.5 ফুটৰ পৰা 3-4 ফুটলৈকে থাকে সেইকাৰণে কুৱাত বহা অসুবিধা হয় যিহেতু কুৱাত বহালে 3-4 ফুট পানী ৰৈ যাব তেনে ক্ষেত্ৰত চিন্তা কৰিয়ে অপেন ৱেল সামাৰ্চিবল পাম্প বনোৱা হৈছে অপেন ৱেল সামাৰ্চিবলৰ বেনিফিট এইটোৱে ইয়াতে পানী ভৰাব নালাগে ই পানীৰ তলতে বহিব আৰু কোনোদিনো আপোনাৰ হাৱা লোৱা প্ৰব্লেম নাপায় প্লাছ আপোনালোকে লাইনৰ বিলৰ পৰা অলপ ৰেহাই হ'ব অতি কম সময়ত টেংকি ফুল কৰি দিয়ে আৰু পানীৰ স্পীড বহুত ভাল আপোনালোকে লগালে গমে পাব কিন্তু আপোনালোকে পানী নোহোৱা অৱস্থাত চলাই থাকিলে মটৰ জ্বলি যোৱা সম্ভাৱনাও আছে অকল অপেন ৱেল সামাৰ্চিবল পাম্পে নহয় যিকোনো মটৰে পানী নোহোৱা অৱস্থাত চলি থাকিলে মটৰ জ্বলিবই আজি এখেতলোকৰ ভুলৰ বাবে মটৰটো জ্বলিছিলে মটৰটো জ্বলাৰ কাৰণে আমি নতুন মটৰ বহাই আছো জ্বলাৰ কাৰণ এখেতলোকে চুইচটো দি পাহৰি গৈছিলে মোৰ ফালৰ পৰা আপোনালোকক মটৰ চলোৱা এটা ট্ৰিক জনাব বিচাৰোঁ সেইমতে চলালে মটৰ জ্বলা সম্ভাৱনা বহুত কমে থাকিব ফাৰ্ষ্টতে আপোনাৰ কুঁৱাৰ পানীটো জুখি ল'ব জুখি লৈ আপোনালোকে ঘড়ীৰ টাইম চাই কিমান সময়ত কিমানখিনি পানী উঠিছে আপোনালোকে এটা আইডিয়া লৈ ল'ব ধৰি লওক 1000 লিটাৰ টেংকি ফুল হওঁতে 30 মিনিট সময় লৈছে আপোনালোকে সময়টো ডিভাইড কৰি লৈ আপোনালোকে 2-3 ঘণ্টাৰ মূৰে মূৰে 15 মিনিট সময় চলালে কুঁৱাটো পানীটো আহিব আৰু আপোনাৰ মটৰটো জ্বলা সম্ভাৱনা কমি যাব অপেন ৱেল সামাৰ্চিবল চাজেষ্ট কৰা কাৰণটোৱে হ'ল 1000 লিটাৰ টেংকি ফুল হওঁতে 30 মিনিট সময় লাগে যদি টুলু পাম্পত অপেন ৱেল সামাৰ্চিবল 15 মিনিটতে ফুল কৰি দিয়ে সেইকাৰণে আপোনালোকক চাজেষ্ট কৰিছোঁ অপেন ৱেল সামাৰ্চিবল কুঁৱাৰ কাৰণে বেষ্ট মটৰ হয় ভিডিঅ'টো কেনে পালে মোক কমেণ্ট কৰি জনাব আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব